হনুমান জয়ন্তীৰ পিছৰ অৰ্থাৎ 23 এপ্ৰিলৰ পিছৰ যদি 3টা ৰাশিৰ কথা আমি ভালকে চাওঁ, তেনেহলে মেঘ ৰাশি, বৃশ্চিক ৰাশি আৰু মকৰ ৰাশি, এই 3টা ৰাশিৰ বহুত বেছি চেঞ্জেছ আহিব। চেঞ্জেছ ইন দ্য চেন্স পজিটিভ চেঞ্জেছ। যদিও মকৰ ৰাশিত শনি চাৰাচাতি চলি আছে, একে লাষ্ট ফেজ চলি আছে আৰু 1-2 বছৰৰ পিছত শনি নাইকিয়া হ'ব, কিন্তু এই সময়খিনিৰ পৰা লাহে লাহে মকৰ ৰাশিৰ ব্যক্তিসকলৰ ভাগ্য উন্নতি হ'ব। যিবিলাক আধৰুৱা কাম আছিলে সেইবিলাক পূৰ্ণ হ'ব, পৰীক্ষাৰ্থীসকলৰ ৰিজাল্ট ভাল হ'ব আৰু আদাৰৱাইজ যিমান বিবাহৰ উপযুক্ত ব্যক্তি আছে তেওঁলোকৰো ভাল হ'ব। ঠিক সেইদৰে মেঘ ৰাশি আৰু বৃশ্চিক ৰাশি এইকেইটা মংগলৰ অধিপতি ৰাশি হয়, আৰু যিহেতু হনুমান জয়ন্তী মংগল গ্ৰহৰ লগত তুলনা কৰা হয়, হনুমান জয়ন্তীৰ পিছত মেঘ ৰাশি আৰু বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ লাইফটো বহুত বেছি পজিটিভিটি আহিব। পজিটিভিটি বুলি কোৱাৰ লগে লগে তেওঁলোকৰ যিবিলাক আধৰুৱা কাম আছিলে, ইমানদিনে যিবিলাক আধৰুৱা কাম আছিলে এইবিলাক পূৰ্ণ হ'ব, আৰু মেঘ ৰাশিৰ ব্যক্তিসকলৰ এই সময়খিনি ইমানেই পজিটিভ কাৰণ তেওঁলোকৰ আৰু 1-2 বছৰৰ পিছত শনি চাৰাচাতি চলিব। শনি চাৰাচাতিৰ আগৰে ফেজটো জেনেৰেলি যিকোনো গ্ৰহৰ কাৰণে, যিকোনো ৰাশিৰ ব্যক্তিৰ কাৰণে ভাল হয়। গতিকে মেঘ ৰাশিৰ এই ব্যক্তিসকলৰ আহি থকা দিন মিনিমাম 1 ইয়াৰলৈকে খুব বেছি পজিটিভ। যদিহে তেওঁলোকে বিয়াৰ কথা ভাবিছে, বাচ্চাৰ কথা ভাবি আছে, সন্তান জন্ম দিবৰ কাৰণে ভাবিছে, তেওঁলোকে এইখিনি সময়ত তেওঁলোকে ভাবিব। কিন্তু অভাৰঅল যদি গোটেই ৰাশিকেইটাৰ কথা কওঁ, কালিৰ যিটো হনুমান জয়ন্তী হৈ গৈছে সকলোৰে লাইফত পজিটিভ চেঞ্জেছেই লৈ আহিছে। কিন্তু হনুমানৰ জয়ন্তী বা এই ধৰণৰ হনুমান বিষয়ে যি ধৰণৰ কথা আমি কওঁ, হনুমানৰ পৰা আমি শিকিবলগীয়া বহুত কথা থাকে। চাওক, হনুমানৰ পৰা আমি কি শিকিব পাৰোঁ? লয়েলিটি। তেওঁ ইমান বেছি প্ৰচণ্ড শক্তিশালী হৈ যি পৃথিৱীৰ পৰা গৈ সূৰ্যক খাব পাৰিছিলে, সেই হনুমানে ইমানখিনি শক্তিশালী হৈও তেওঁ সদায় শ্ৰীৰামৰ ভক্ত বুলি সকলোৰে আগতে প্ৰচাৰ কৰিছিলে। অৰ্থাৎ তেওঁ ডাউন টু আৰ্থ আছিল, ষ্ট্ৰং হৈ পেলাই ফাইনেন্সিয়েলি, মেণ্টেলি, ফিজিকেলি ষ্ট্ৰং হৈও মানুহ কেনেকৈ ডাউন টু আৰ্থ হ'ব পাৰি সেয়া হনুমানৰ পৰা শিকিব পৰা যায়। হনুমানৰ প্ৰেজেঞ্চ অফ মাইণ্ড চাম, তেওঁ য'ত শক্তি লগাব লাগে তাত শক্তি লগাই পেলাই যুদ্ধ কৰিছে, য'ত তেওঁ বুদ্ধি লগাব লাগে, যেতিয়া ৰাৱণৰ ঘৰত, ৰাৱণৰ ৰাজদৰবাৰত তেওঁ প্ৰৱেশ কৰিছিলে, তেওঁ একেবাৰে সৰু হৈ পেলাই দৰজাৰ তলেদি তেওঁ সোমাই যাব পাৰিছিলে, ইমানখিনি তেওঁ গুণ। গতিকে আমাৰ লাইফতো যদি হনুমানৰ নিচিনা জ্ঞান আনিব পাৰোঁ, তেতিয়াহ'লে আমি এই হনুমান জয়ন্তী বা হনুমান জয়ন্তীৰ পিছৰ যিবিলাক ফলাফল আমি ভালকৈ লাভ কৰিব পাৰোঁ।